সঞ্জয় মন যার দৃঢ়মন হয়ে যত যত মই অকল তোর টিকা কিটা দেখিল গুটে গুটে সিনেমা হল অকল তাই বসে থাকে মই চাই না নো নো ওয়াচিং টুট ক্লক উইথ অবয় ভূঞা এগৰাকী মহিলা কাবাৰ মাতৃ কাবাৰ যদি ভণ্টি কাবাৰ জীয়েক কাবাৰ পত্নী বিভিন্ন ধৰণৰ তেওঁলোকৰ ৰোল আছে কালিলৈকে যদি আপোনাৰ বা মোৰ আমাৰ ঘনিষ্ঠ কাবাৰ এনেকুৱা হয় আপোনালোকৰ ৰিয়েকশ্যন কি হ'ব এই কথা মই কৈ আছোঁ কেইবাদিন আগত হোৱা প্ৰাগ চিনে এৱাৰ্ডছত জুবিন গাৰ্গে কৰা নিশিতা গোস্বামীৰ ওপৰত এটা কমেণ্ট যাক লৈ বিতৰ্ক এতিয়া নিশিতা গোস্বামীয়ে হওক বা জুবিন গাৰ্গে হওক অসমীয়া ইণ্ডাষ্ট্ৰীৰ বাবে বহু বছৰ ধৰি বহুত কাম কৰিছে তেওঁলোকক বহুতে ইনস্পিৰেশ্যন ৰোল মডেল হিচাপে চায় তেনেকুৱা এটা সময়ত এনেকুৱা ঘটনাই কেনেকুৱা এটা মেছেজ দিয়ে সেই কথা জনাটো অতিকৈ দৰকাৰী আজিৰ সময়ত আমি নিশিতা গোস্বামী বা জুবিন গাৰ্গৰ সম্পৰ্কৰ কথা ক'বলৈ কোনো নহয় তেওঁলোকৰ ঘনিষ্ঠ সম্পৰ্ক কিবা হ'ব পাৰে তেওঁলোকে ধেমালি কৰিব পাৰে সেই কথা ক'বলৈ আমি কোনো নহয় কিন্তু এটা পাব্লিক প্লেটফৰ্মত তেনেকৈ কৈ দিয়াটো সঠিক আছিল নে নাছিল সেই কথা আলোচনা কৰাটো আমাৰ কাৰণে অতিকৈ দৰকাৰী অসমৰে হওক বা ভাৰতৰে বিভিন্ন জেগাত এনেকৈ মহিলাৰ ওপৰত কমেণ্ট কৰা হয় ষ্টেজতে হওক পাব্লিকতে হওক এনেকুৱা ধৰণৰ ঘটনা আমি দেখিছোঁ তেনেকুৱা এটা সময়ত জুবিন গাৰ্গৰ এনেকুৱা কমেণ্ট এটাই কেনেকুৱা ধৰণৰ প্ৰভাৱ ছ'চাইটিত পেলাব পাৰে সেই কথা জনা আমি দৰকাৰী নিশিতা গোস্বামীয়ে যোৱাকালি এটা ফেচবুকত আচলতে এটা পোষ্ট দিছিল যি পোষ্ট ডাইৰেক্টলি নহ'লেও ইনডাইৰেক্টলি কিবা এটা মেছেজ দিছিল কমেণ্টতো আমি দেখিছিলোঁ তেওঁ কমেণ্ট দিছে আৰু সেইকাৰণে আচলতে আমি আজি চেষ্টা কৰিছোঁ এই ভিডিঅ'টো বনাবলৈ বহুতে এনেকৈ কথাবিলাক কৈ দিবলৈ টান পায় বহুতে নিবিচাৰে বিতৰ্ক বেছি কৰিবলৈ সেইকাৰণেও কমেণ্ট নকৰে বহুতে আৰু কিবা বেলেগ কাৰণেও কমেণ্ট নকৰে কিন্তু এনেকৈ চাইলেণ্ট থাকিলে জানো আমি কিবা উত্তৰ পাম আজি জুবিন গাৰ্গৰ সলনি যদি তাতে কোনোবা বেলেগে এনেকুৱা কমেণ্ট এটা কৰিলে হয় তেতিয়া ৰিয়েকশ্যনটো কি হ'ল হয় সেই কথা আমি সকলোৱে জানো জুবিন গাৰ্গক অসমীয়া হিচাপে আমি সকলোৱে ভাল পাওঁ এজন গায়ক হিচাপে এজন শিল্পী হিচাপে আমি তেওঁক বহুত ভাল পাওঁ কিন্তু ভাৰতবৰ্ষত যোনটো চৰে হিৰ' ৱৰ্শ্বিপিং সেই বস্তুটো হৈ গ'লে আমি কি বেয়াবোৰ নেদেখা হৈ যাওঁ নেকি সেই কথা আপোনালোকে ভবাটো অতিকৈ দৰকাৰী এজ এ মিডিয়া অৰ্গেনাইজেশ্যন আমি শুদ্ধ নে ভুল আমি কৈ দিয়াটো ঠিক নহ'ব কিন্তু আমি আপোনালোকৰ আগত কথাবোৰ আগবঢ়াই নিয়াটো আমাৰ দায়িত্ব এনেকুৱা এটা সময়ত বিভিন্নজনে বিভিন্ন ধৰণৰ নিজৰ তেওঁলোকৰ মনৰ কথা কৈছে তেনেকুৱা দুই এটা কথা আপোনালোকে শুনি লওক Whatever happened was not some joke cracked with inherent offensiveness that required deep understanding or tough decoding, but it was quick to be felt, to be reacted, which did not happen just because it was a celebrated stage. Such an incident provides generalization and acceptance of such comments in view of the wider circle of women and does in a way sexually offensive comments and remarks are normalized in public. What I would like to say in this regard is that since these are the people who are exclusively followed by many, these are the ones whom who are being idolized by many young people. So one should have a sense of what to speak and what to not in the general public. Because whether the person concerned is like affected or offended or not, a sexist remark will be a sexist remark no matter what. So that's what we need to change. মোৰ বন্ধু এজনৰ লগত মই ৰুমৰ ভিতৰত যি ধেমালি কৰিব পাৰোঁ সেই ধেমালি পাব্লিকত কৰাটো সঠিক কথা নহয় এই কথাটো আমি জনাও দৰকাৰী আজিৰ সময়ত যেতিয়া জুবিন গাৰ্গে হওক নিশিতা গোস্বামী এওঁলোকৰ ইনফ্লুৱেঞ্চ ইমান ডাঙৰ ছেকশ্যন অফ দ্য পপুলেশ্যন তেওঁলোকৰ ওপৰত আছে ইমান ডাঙৰ ইনফ্লুৱেঞ্চ তেওঁলোকে দিয়ে তেনেকুৱা এটা সময়ত এই ঘটনাবিলাকে আচলতে কেনেকুৱা ধৰণৰ মেছেজ পেলায় এই কথা আমি জনা দৰকাৰী ফেচবুকত বিভিন্ন ধৰণে কমেণ্ট দিছে আৰ্টিষ্টসমূহো কমেণ্ট দিছে তেনেকুৱা সময়ত দীপলিনা ডেকায়ো এটা কমেণ্ট দিছে য'ত আপোনালোকে ভালকৈ পঢ়িব পাৰিছে তেওঁ কি ক'ব খুজিছে বিভিন্নজন আৰ্টিষ্টে এনেকৈ তেওঁলোকৰ মন্তব্য আগত ৰাখিছে আৰু এই গোটেই ইনচিডেণ্টটোৰ কথা আচলতে কৈ দিছে বহুতে ডাইৰেক্টলি ক'ব নোৱাৰে বহুতে ইনডাইৰেক্টলি কথাটো কৈছে শেষত প্ৰশ্ন আপোনালোকলৈ কোন ভুল কাৰ ভুল নাই বা কোনে আচলতে ভুল কৰিছে নে ভুল কৰাই নাই ভাৰতবৰ্ষত হিৰ' ৱৰ্শ্বিপিং বোলা এই বস্তুটো বহুত চলে য'ত আমি আচলতে মানুহজনে কৰা ভুলটো নেদেখোঁ তেওঁ ইমানে ৱৰ্শ্বিপ কৰোঁ ইমানে তেওঁ আদৰ্শ কৰোঁ যে আচলতে তেওঁ কৰা বেয়া কামটো আমি ভাল বুলিয়ে ভাবোঁ সেই ক্ষেত্ৰ কেৱল শিল্পীৰ লগতে নহয় ৰাজনীতিৰ ক্ষেত্ৰতো আমি দেখিছোঁ কেনেকৈ আমি আইডলাইজ কৰি পেলাওঁ যে তেওঁৰ নিচিনা ভাল মানুহ নাই বা তেওঁ কৰা ভুলটো ভুল নহয় সেনেকুৱা বস্তু আচলতে ইয়াতে হ'ব নালাগে হিৰ' ৱৰ্শ্বিপিং বোলা বস্তুটো ভাৰতত হ'ব নালাগে আৰু হৈছে কাৰণে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছোঁ বিভিন্নজন মহিলাই নিজৰ এনেকুৱা ধৰণৰ হৈ থকা সমস্যাৰ কথা ক'ব নোৱাৰে আৰু তেওঁলোকক এনেকৈ পাব্লিকলি হিউমিলিয়েট কৰাটো কিমান দূৰ মানে সঠিক বা কিমান দূৰ ভুল
সেই কথা আপোনালোকে ডিসাইড কৰক। কিন্তু মূল কথাটোৱে হ'ল যে ফুল সৰাই ভুল, ফুলক সমৰ্থন কৰাটোও ভুল। তো আপোনালোকে ভাবক কি ভুল নহয়। কিন্তু ছ'চাইটিত এইটো মেছেজ যাব লাগে যে এনেকুৱা ধৰণৰ ঘটনা এই পাব্লিক প্ৰাইভেট স্পেচটো ডিভাইড কৰি ৰখা বা বেলেগ কৰি ৰখাটো দৰকাৰী। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।